খালি ৰাতিৰ ভিতৰতে মানে পানীটো আহিলে, ওৱাৰ পিছত মানে আমি একদম আতংক হ'ল। পানী হৈ গৈছে মানে হঠাৎ হৈ গৈছে, শুই থকা গমেই নাপায় যে পানী যে আহিব। পানী হৈ গৈছে মানে হঠাৎ হৈ গৈছে, শুই থকা গমেই নাপায় যে পানী যে আহিব। পানী মানে হেৰিকৈ বাঢ়িলে ন, এইবছৰ প্ৰথম দেখিছোঁ এনেকুৱা পানী। মানে বেছি টাইম নালাগিলে, 2-3 ঘণ্টাৰ মূৰতে মানে আহি গ'ল পানীটো। হঠাৎ শুই থকা বিছনাটো শুই আছে, মানুহে গম নাপায় ওপৰ তলৰ পৰা পানী আহিছে, ক'ব নোৱাৰাকৈ হৈ গ'ল মানে পানী। উপায়বিহীন, মাথা সৈতে আশ্ৰয় ল'বলগীয়া হৈছে। আৰু খোৱা বোৱাটোৰ কথাটো নকওঁৱেই, এতিয়া পানী খোৱা বোৱাটো বহুত অসুবিধাত পৰিছে। কালি ৰাতিৰ ভিতৰতে মানে পানীটো আহিলে, ওৱাৰ পিছত মানে আমি একদম আতংক হ'ল, কাৰণ মানে বস্তু উলিয়াব পৰা নাই, এতিয়া একদম মানে নাও চাও নাই। এইটোৰ কাৰণে মোৰ আমাৰ এনেকৈ যে অসুবিধা হৈছে, এইটোৰ কাৰণে আপোনালোকে অকণমান চাই দিলে ভাল হ'ব বুলি মই আপোনালোকক অনুৰোধ কৰিছোঁ। আৰু খোৱা বোৱাটো এতিয়ালৈকে চাহপানী নাই, মালে ওলাব পৰা নাই, ঘৰৰ সামগ্ৰীকেইটা ওলাব পৰা নাই, এতিয়া আমিতো কেনেকৈ খোৱা ব্যৱস্থা হ'ব? আপোনালোকে চাইছেই, এতিয়া চাং বনাবলৈ এনেকৈ বৰষুণ আখুত দিয়ে আছে, আকৌ টিংপাতটো তেনেকৈ পটককৈ নাপায়, এনেকুৱা সমস্যা বাৰু।